হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ পোলাও আৰু ছাগলীৰ মাংস। পোলাওৰ কাৰণে মই লৈ লৈছোঁ ভোগ চাউল আৰু আজি ছাগলীৰ মাংস আৰু পোলাও মই বনাম চৌকাত। এয়া চাওক, চৌকাটো লগাই লৈছোঁ। তো আহক বন্ধুসকল, মই আজি আপোনালোকক ছাগলীৰ মাংস আৰু পোলাও কেনেকৈ বনাওঁ দেখুৱাম। প্ৰথমতে মই মাংসখিনি বনাই ল'ম আৰু এয়া চাওক, চাউলখিনি প্ৰথমতে ধুই মেলি দিব লাগিব। ভণ্টি চাউলখিনি ধুই আছে আৰু এতিয়া মই মাংসখিনি ৰেডি কৰিম। চাওক, মাংসৰ কাৰণে মই লৈ লৈছোঁ নহৰু, মিক্সিত মই পেষ্ট কৰি ল'ম। নহৰু, আদা আৰু শুকান জলকীয়া, এইখিনি মই মিক্সিত পেষ্ট কৰি ল'ম। আৰু মই দি দিছোঁ সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ, সৰিয়হ তেল দি দিছোঁ। এতিয়া দি দিছোঁ পিঁয়াজ, পিঁয়াজখিনি অলপ ৰঙাকৈ ভাজিম, অলপখিনি ৰঙা ৰঙা হোৱাকৈ। এতিয়া দি দিছোঁ তেজপাত, মাংসখিনি দি দিছোঁ। সোৱাদ অনুযায়ী নিমখ, হালধিৰ গুড়ি 1 চামুচ, কেঁচা জলকীয়া 3টা দি দিছোঁ। এতিয়া মই দি দিছোঁ পেষ্ট কৰা মছলাখিনি। জিৰাৰ গুড়ি 1 চামুচ, ধনিয়া গুড়ি 1 চামুচ, মই মছলাখিনি দি 2 মিনিটমান ভাজি লৈছোঁ আৰু এতিয়া দি দিম আলু আৰু মাংসখিনি ভাজি ল'ম। এতিয়া মই পানী দিছোঁ সিজিবৰ কাৰণে মাংসখিনি, আৰু এতিয়া মই ঢাকনিৰে ঢাকি দিম। দুই মিনিট পিছত মই ঢাকনিখন তুলি লৈছোঁ। মোৰ মাংসখিনি ভাজা হৈ গৈছে। এতিয়া মই ইয়াত দি দিম পানী। মই মাংসখিনি অলপ জোল কৰিম, সেইকাৰণে পানীটো অলপ বেছিকৈ দিছোঁ। আৰু এতিয়া অলপ সময় জাল হ'বলৈ দিম। মোৰ মাংসখিনি হৈ গৈছে। এতিয়া মই দিছোঁ গৰম মছলা, এতিয়া মই মাংসখিনি নমাই ল'ম।
মই চাউলখিনি ধুই এনেকৈ কাপোৰত মেলি দিছিলোঁ। এতিয়া তুলি ল'ম। হালধিৰ গুড়ি আধা চামুচ, নিমখ সোৱাদ অনুযায়ী, চেনি সোৱাদ অনুযায়ী, ঘি 2 চামুচ, মই বাটাৰ দিম, সেইকাৰণে ঘিটো বেছিকৈ দিয়া নাই, বাটাৰ দি দিছোঁ। 2 চামুচ বাটাৰ। আৰু এতিয়া মই মিক্স কৰি ল'ম। এতিয়া মই এইখিনি মিক্স কৰি ল'ম। চাওঁ, এইখিনি মই মাখি থৈ দিছোঁ। কিচমিচ আৰু কাজু বাদাম লৈ লৈছোঁ, আৰু এলাচি আৰু লং। এতিয়া দি দিছোঁ ৰিফাইন। ৰিফাইন বেছিকৈ নালাগিব, কাৰণ মই ঘি আৰু বাটাৰেৰে মাখি লৈছোঁ চাউলখিনি। কিচমিচ আৰু কাজু বাদামখিনি ভাজি ল'ম। লগতে এলাচি আৰু লংখিনিও ভাজি ল'ম। চাউলখিনি দি দিম। জুইটো বেছিকৈ দিব নালাগিব, বেছিকৈ জুইটো দিলে এইখিনি চাউলখিনি বেছিকৈ ভাজা খাই যাব। অলপ অলপ জুই দি ভাজিব লাগিব চাউলখিনি। মই ইয়াত 1.5 কেজি চাউল লৈছোঁ। এয়া চাওক, মোৰ চাউলখিনি ভাজা হৈ গৈছে। এতিয়া মই ইয়াত পানী দি দিম। এতিয়া মই ঢাকনিৰে ঢাকি দিম। চাওক, মই ঢাকনিখন তুলি লৈছোঁ। পানীটো শুকাই গৈছে, নহ'লে লাগি যাব তলত। এয়া চাওক, মোৰ পোলাওখিনি হৈ গৈছে। এতিয়া মই আৰু অলপ ঘি দি দিম। এতিয়া মই আৰু 1 চামুচ ঘি দি দিছোঁ। বন্ধুসকল, আজি মোৰ পোলাও হৈ গ'ল। এতিয়া মই আপোনালোকক পৰিৱেশন কৰি দেখুৱাম। এয়া চাওক, মোৰ গৰম গৰম পোলাও আৰু ছাগলীৰ মাংস। তো বন্ধুসকল, আপোনালোকে এনেকৈ বনাব আৰু টেষ্ট কৰি চাব কেনেকুৱা হয়। যদি ভাল লাগে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।